হেল্ল' বন্ধু বান্ধৱীসকল আৰু মোৰ ভাইটি বন্ধুসকল, মই আপোনালোকৰ মাজলৈ আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। যদিহে হাত কমজুৰি আৰু ভয়াতু ব্যক্তি থাকে তেতিয়া ভিডিঅ'টো নাচাব। ভিডিঅ'টো যদি সঁচাই ভাল লাগিছে, লাইক কমেণ্ট লগৰ বন্ধু বান্ধৱসকলে শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ লগ পোৱা আশাৰে ভিডিঅ'টো ইমানতে সামৰণি মাৰিব। টাটা।